আজি মই দেখুৱাম কেনেৰা বেংকৰ মোবাইল বেংকিং এপ্লিকেশ্যনৰ লগ ইন পাছৱৰ্ডটো যদি পাহৰি গৈছা কেনেধৰণে ফৰৱাৰ্ড কৰি নতুনকৈ জেনেৰেট কৰিব পাৰিবা গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা ক'তো স্কিপ নকৰিবা তাৰ আগতে ক'বলৈ বিচাৰোঁ যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া আৰু যদি আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া এতিয়া কি কৰিবা চবৰে আগতে মোবাইল বেংকিং এপ্লিকেশ্যনটো অ'পেন কৰিবা নিজৰ মোবাইলতে এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছতে ইয়াতে দেখি পাই আছা ফৰৱৰ্ড পাছক'ৰ্ড এটা অপশ্যন আছে ফৰৱৰ্ড পাছৱৰ্ড অপশ্যনত ক্লিক কৰিবা ফৰৱৰ্ড পাছৱৰ্ড অপশ্যনত ক্লিক কৰাৰ পিছতে ৰেজিষ্টাৰ চিম কাৰ্ডত এটা অ' টি পি আহিব অ' টি পিটো বক্সত এণ্টাৰ কৰিবলৈ আহিব আৰু অ' টি পিটো যদি আহি যায় নিজৰ চিম কাৰ্ডখন এইটো ডিভাইচত থাকে তেতিয়াহ'লে অট'মেটিক ফিল হৈ যাব অট'মেটিক অ' টি পি ফিল হোৱাৰ পিছত আগলৈ প্ৰচেছ হৈ যাব একো প্ৰেছ কৰিব নালাগে যদি অ অ' টি পি নাহে তেতিয়াহ'লে ইয়াতে এটা টাইম গৈ আছে এই টাইমটো যোৱাৰ পিছতে ৰিচেণ্ড কৰিব পাৰিবা ৰিজেনেৰেট কৰিব পাৰিবা ইয়াতে চোৱা মোৰ ওচৰত অ' টি পি আহি গৈছে আৰু অট'মেটিক ফিল হৈ গৈছে আৰু ইয়াতে এটা মেছেজ আহি গৈছে অ' টি পি ভেলিডেট ছাকচেছফুলি এতিয়া কি কৰিব লাগিব ইয়াতে ক্ৰিয়েট লগ ইন পাছৱৰ্ড বক্সতে এটা পাছৱৰ্ড চইচ কৰিব লাগিব যোনটো পাছৱৰ্ড হ'ব পাঁচটা নাম্বাৰৰে কেনেধৰণে পাছপৰ্ড হ'ব এক্সাম্পল চাইটত দেখি পাই আছা এনেধৰণে পাছপ'ৰ্ট নাম্বাৰৰে চইচ কৰিব লাগিব পাছপৰ্ট যেতিয়া চইচ কৰিবা একো প্ৰেছ কৰিব নালাগে আগলৈ প্ৰচেছ হৈ যাব আৰু প্ৰচেছ হোৱাৰ পিছত এনেধৰণে মেছেজ দেখিবলৈ পাবা ইয়'ৰ পাছপ'ৰ্ট ইজ ৰিছেট ছাকচেছফুলি মানে নিজৰ পাছপৰ্টটো ৰিজেনেৰেট হৈ গৈছে এতিয়া যদি লগ ইন কৰিবলৈ হয় তেতিয়াহ'লে পাছৱৰ্ড ইণ্টাৰ কৰিবা যোনটো পাছৱৰ্ড ছেট কৰিছা বৰ্তমান সময় সেই পাছৱৰ্ডেৰে লগ ইন কৰিব পাৰিবা ইয়াতে মই ইণ্টাৰ কৰি আছোঁ আৰু ইয়াতে চোৱা মই লগ ইন হৈ গৈছোঁ তেতিয়াহ'লে এনেধৰণে কেনেৰা বেংকৰ মোবাইল বেংকিং এপ্লিকেশ্যনৰ পাছৱৰ্ডটো পাহৰি গ'লে ফৰৱৰ্ড কৰি নতুনকৈ জেনেৰেট কৰিব পাৰিবা যদি পাছপৰ্ট ফৰৱাৰ্ড কৰাত কিবা অসুবিধা হৈছে বা এইটো ভিডিঅ'ৰ বিষয়ে কিবা জানিবলগীয়া আছে মোক কমেণ্ট বক্সত ক'বা কমেণ্টৰ উত্তৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিম আজিলৈ ইমানেই আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ' লৈ বাই বাই